হ্যালো ফ্রেন্ডস আপনার টেকনিক্যাল পরম চ্যানেল স্বাগত করছি তো ফ্রেন্স দেখুন আজ আমি যে দুইটি জব অপডেট বিষয়ে আমি

ଅଗଷ୍ଟ ଦୁଇ ହଜାର ଏକୋଇଶ ସୁଦ୍ଧା ଏହାକୁ ଆପଣଙ୍କୁ ଆବେଦନ କରିବାକୁ ପଡ଼ିବ

এবং সেকেন্ড অপডেটটি রয়েছে জুনিয়র ক্লক ক্লর্ক আপনাদের অপডেটটি রয়েছে তো আমি প্রথমে জানিবা যে ওএসটি সি তরফ আপনাদের কেউ কেউ পোস্ট ভ্যাকেন্সি রয়েছে আপনার নোটিফিক ডিটেলস জন যেবি আবেদন করিবা কো করা এখন কেউ মানে আবেদন করি পারবে হু ক্যান আপ্লা তো দেখুন এখন আমা ওড়িশার সমস্ত জেলার পিলা মানে আবেদন করি পারবে ও চাইলে এখন ভয়া পুরুষ ও মহিলা আবেদন কৰি পাৰিব বিয়া আবেদন কৰিবি আৱেদন কৰি পাৰিব এপ্লাই মোড কণ ৰো দেখন্তু ইয়াক আপোনাক অনলাইন আপোনাক আৱেদন কৰিব পাৰিব এবং তাপরে কথা আমার যদি আপনার ইম্পোর্টা ডেট বিষয়ে জানিবা তো দেখতো রেজিস্ট্রেশন স্টার্ট ডেট রয়েছে আপনার কোড়ি সাত দিই হাজার একুশ রেজ্রেসন লাস্ট ডেট রয়েছে আপনার উনিশ আট দিহার একুশ সুদ্ধা এখন আপনার রেজ্রেসন করা পড়বে এবং এর আপ্লিকেসন ফিজ ডিপোজিট লাস্ট ডেট রয়েছে আপনার উনিশ আট দিহার একুশের আপনার আপ্লিকেসন ফিজ ডিপোজিট লাস্ট ডেট রয়েছে এবং আপনার অনলাইন আপ্লিকেসন সবমিশন লাস্ট ডেট রয়েছে আপনার সত্যশ আট দিই হাজার একুশ সুদ্ধা এখন আপনার অনলাইন আবেদন করা পড়ব এবং তাপরে কথা মানে যেতে আপনার কেউ কেউ পোস্ট ভ্যাকেন্সি রয়েছে তো দেখতে এতে আপনার পোস্ট ভ্যাকে সিভিল ডিফেন্স ইনস্ট্রক্টর এবং সিনিয়র স্টোর ইনসপেক্টর এর আপনার পোস্ট রয়েছে।

সেই আপ্লিকেশ্যন ফিজ আপোনাৰ কেমি পেমেণ্ট কৰি পাৰিবি যিমান বি জেনেৰেল এছ চি বি চি অতি সেই কেমি পেমেণ্ট কৰি পাৰিবি আপ্লিকেশ্যন ফিজ টি তো দেখন্ত এই আপোনালোকৰ ম'ড অ পেমেণ্ট ৰখাইন ইয়াক আপোনাক পেমেণ্ট কৰিব পাৰিব ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড কি নেট বেংকিং চাহ্যে আপোনালোক পেমেণ্ট কৰিব

তাপেৰে ফিজিকা মেজৰমেণ্ট টেষ্ট ৰৈছে তাৰপৰা মেন ৰিটাৰ এগামিনেচন ৰ আপোনাৰ ভাইবা ভয়স কম সাইকোলোজিকা টেষ্ট ৰৈছে আৰু শেষৰ আপোনাৰ ডকুমেণ্ট ভেৰিফিকেচন কৰা এই পাঁচটি মেথড্ৰ এই আপোনালোকৰ চিলেকশন ৰ এই আপোনালোকৰ অ' এছ এছ চি তৰফৰু আপোনাৰ ডিটেইলছ আৰু কিছু জাউট ৰ আপোনাক কমেণ্ট কৰি পচাৰি পাৰিব আমি নিশ্চয় আপোনাক হেল্প কৰিব তো তাপরে সেকেন্ড অপডেট বিষয়ে কথা যা আপনার জুনি ক্লর্ক পদবীপা আপনার যে পোস্ট ভ্যাকেশি রয়েছে তো দেখুন এতে আপনার যে আবেদন করা চাহিদা তো এখন কেউ মানে আবেদন করে পে ক্যান আপ্লা তো দেখুন এখন আমার ওষার সমস্ত জেলার পিলা মানে আবেদন করে ও চাইলে এখন উভয় পুরুষ ও মহিলা আবেদন করে পে তাৰপৰা কথা মা যি আপোনালোকৰ এজলিমিট বা বয়সসীমা কেতিয়া ৰৈ থকা দৰকাৰ তো দেখোন এই আপোনালোকৰ এজলিমিট বা বয়সসীমা মিনিমম অথৰ বৰ্ষ মেক্সিমমাম বতিছ বৰ্ষ হৈছিলে আপোনাৰ মানে ইয়াক আবেদন কৰি পাৰিব তো যদি চ আপোনাৰ বয়স অথৰৰু কম হেৰি কি বত্ৰিছ ৰু অধিকা হ'বলৈ আপোনাৰ ইয়াক আবেদন কৰি পাৰিব নাই তো এজ কালকুলেচন হিচাপে আপোনাৰ তেৰ আঠ দুই হাজাৰ একৈশ সুদ্ধা আপোনাৰ বয়স হ'লে ইয়াক আপুনি আবেদন কৰি পাৰিব

তু আৰ মানে ট'টাল আপোনাৰ নোষ্ট ভাকেন্সি ৰ ইউ আৰমেন মানে ৰন্টি পোষ্ট ভাকেন্স ৰু আৰ ৰ ভাকেন্সি ৰো এতিয়া আপোনাৰ জুনিয়ৰ ক্লক এমি আপোনাৰ ইউ আৰ মানৰ নোষ্ট ভাকেন্সি ৰ ষ্টেনোগ্ৰাফৰ পৰা এতিয়া আপোনালোকৰ পোষ্ট ভাকেন্সি ৰ দুই পোষ্ট ভাকেন্সি ৰু আৰ গোটেই এছ চি বি চি মানে ৰে এতিয়া আপোনাৰ এমি তিনি প্ৰকাৰ এতিয়া আপোনাৰ পোষ্ট ৰোটা পোষ্ট বাকেন্স ৰ আপোনালোকৰ তেরোটি এতে আপনার টোটাল পোস্ট ভ্যাকেন্সি রয়েছে তো যি মানে ইয়াতে আবেদন কৰিবি আৱেদন কৰি পাৰিবি এপ্লাই মোড কণ ৰখন্তু ইয়াক আপোনালোক অফলাইন ইয়াক আপোনালোক আবেদন কৰিব পাৰিব স্পীড পোষ্ট কিৰ পোষ্ট মাধ্যমেৰে ইয়াক আপোনাক আবেদন কৰিব পাৰিব এতিয়া আপোনালোকৰ গোটেই আপ্লিকেচন ফৰ্ম আপোনাক মিলি যাব অফিচিয়াল নোটিচন বি আপোনালোক ডিপ্লিচন আপোনাৰ সেই অফিচিয় নোটেশ্যন ডাউনলোড কৰি চাৰিলা পাৰে আপোনালোক তলক তলক আচিব তলকু তলকু আছিলে আপোনালোক শেষত আপোনালোকৰ আপ্লিকেশ্যন ফৰ্ম্লিকেশ্যন ফৰ্মে আপোনালোক ভাল পাইছে পইচা ফিল অপ কৰি ইয়াক আপোনাক স্পিড পোষ্ট কিমা ৰেজিষ্টৰ পোষ্ট মাধ্যমেৰে ইয়াক আপোনাক আবেদন কৰিব পাৰিব তাৰপৰা কথা হোৱা যদি আপোনালোকৰ আপ্লিকেশ্যন ফিজ ক'ৰ ৰচি দেখোন এতিয়া আপোনাৰ আপ্লিকেশ্যন ফিজ ৰ জেনেৰেল অ বি চি মানে ৰহে টকা আপ্লিকেশ্যন ফিজ ৰোঁ এছ চি এছ টি মানে ৰপ্লিকেশ্যন ফিজ লাগু নাই ইয়াক আপোনাৰ মাগণাৰে আবেদন কৰি পাৰিবি তো সেই আপ্লিকেশ্যন ফিজ কেমিটি পেমেণ্ট কৰি পাৰিব ম'ড অ পেমেণ্ট ক'ৰ ৰখা আপোনাক ট্ৰিজৰি চলি ইয়াক আপোনালোক পেমেণ্ট কৰিব পাৰিব তাৰপৰা কথা মানে যেতিয়া আপোনালোকৰ কোৱাফিকেশ্যন শিক্ষাগত যোগ্যতা ক'ৰ ৰ দৰকাৰ তো দেখোন এতিয়া আপোনালোকৰ ক্লাফিকেচন শিক্ষাগত যোগ্যত ৰ কেণ্ডিডেট মষ্ট হেভ পাৰ্ড প্লছ টু এগামিনেচন এণ্ড ডিপ্লোমা ইন কম্পুটৰ আপ্লিকেশ্যন অৰ্ ডি চি এ যদি আপোনাৰ মানে কেৱল প্লছ টু পাছ কৰি

তো এই আড্ৰেছ আপোনালোকৰ সেই আপ্লিকেশ্যন ফৰ্ম টি স্পিড পোষ্ট কিমা ৰেজিষ্টৰ পোষ্ট মাধ্যমৰে ইয়া আপোনালোক পঠাইবোৰ পাৰিব আবেদন কৰিব পাৰিব তো সেই আপ্লিকেশ্যন ফৰ্মে কেও ডকুমেণ্ট আটাচ কৰি আপোনাক পঠাইবোৰ পাৰিব দেখন্ত এই আপোনালোকৰ ডকুমেণ্ট ৰজুকেশ্যন চাৰ্টিফিকেট মাৰ্চিক সেই আপোনালোকৰ এটাচ কৰিব পাৰিব কম্পুটৰ চাৰ্টিফিকেট আটেচ কৰিবক পাৰিব কাষ্ট চাৰ্টিফিকেট লাগিব আপোনালোকৰ টু ৰিচেণ্ট পাৰপ সাইজ কলৰ ফটো আপোনালোক আটাচ কৰিবক পাৰিব আপোনালোকৰ টু চেল্ফ্ৰেছ এণ্ড ভল্পীৰে আপোনালোকৰ লাগিব এবং আপনার ট্রিজরি চালান ইন অরজিনাল আপনার ট্রিজরি চলান আপনার দেওয়া পড়ি এবং আপনার টু ক্যারেক্টর সার্টিফিকেট সে আপনার লাগবে তো এইসব ডকুমেন্ট আপনার সেই আপ্লিকেসন ফর্মে আটাচ করি আপনার স্পিড পোস্ট কিংবা রেজিস্টর পোস্ট মাধ্যমে ইঠাইব পড়ব এবং যদি স আপন মনে রিস যে সো ডাউট রয়েছে এই জব বিষয় বলশ্চয় আপনার কমেন্ট করে আপনার কৰি এ আপোন মানে আকৌ অধিক কিছু জানিব এই দুইটি জব অপডেট বিষয়ে বোলে আপোনাৰ ডিপক্ৰিপচনকে আপোনাৰ চেক কৰোঁ মই গোটেই লিংক দিছে সেই লিংক ক্লিক কৰি অফিচিয় নোটিকেশ্যন ডাউনলোড কৰিলে থাকে পঢ়িকি ইয়াক আপোনাৰ আবেদন কৰি পাৰিব যদি চ আপোনাক এই জব টি হেল্পফুল হৈ থাকিব নিহাতি গোটেই লাইক কৰিব নিজৰ সাংসাথীক নিহিতি ভাৱেৰে আপোনাৰ চেয়াৰ কৰিব এমি জব ভিডিঅ' আগবাঢ়ি দেখিব হেলে নিহাতি ভাৱে চেনেল কুসক্ৰাইব কৰ ধন্যবাদ নমস্কাৰ জয় জগন্নাথ